নমস্কাৰ বন্ধুসকল, আপোনালোকক এম কে মুনছ ব্লকৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ঘৰৰ পুখুৰী এটা সিঁচিছোঁ, আহক মাছ ধৰা চাওঁ। আমি পানী পাম্পটো ৰাতিয়ে লগাইছোঁ, ৰাতিপুৱালৈকে পানী শুকাই যাব। আহক বন্ধুসকল, ৰাতি পুখুৰীৰ পানী শুকুৱাবলৈ মেচিনৰ তেল শেষ হৈ গৈছিলে। ৰাতি তেল বিচাৰি অনা অসুবিধা হ'ল, ৰাতিপুৱা তেল আনি পুনৰ বিচাৰ কাম আৰম্ভ কৰিছোঁ। এয়া চাওক বন্ধু, আমি তম্বু তৰি পুখুৰীত পাৰতে থাকিলোঁ, ইয়াতে ভাত পানী বনাই খালোঁ। বন্ধুসকল, এনেকৈ পুখুৰীৰ পাৰত তম্বু তৰি মাছ সিঁচাৰ মজাই কিন্তু বেলেগ। ইতিমধ্যে লাহে লাহে পানী শুকাই আহিছে। বন্ধুসকল দেখিছে নহয়, মাছ মাছ মাছ। আমাৰ মুকুতেও মাছ ধৰাৰ কাম আৰম্ভ কৰিছে। এয়া দেখিছে নহয়, মাছ মাছ অকল মাছ। প্ৰথমে আমি সৰু মাছখিনি ধৰি ল'ম। মাছ ধৰাটো অৱশ্যে এটা জটিল কাম, যদিও ইয়াত আনন্দ আছে। আচলতে বন্ধুসকল, খেপিয়াই মাছ ধৰিব জনাটো এটা আৰ্ট। সেই আৰ্টটো অৱশ্যে এই অমুকাৰ নাই। বৰালি এতিয়ালৈকে এটাহে দেখি, এটা ওলাই এতিয়ালৈকে গম পোৱা নাই। বৰালি বলি এটাই অকণমান ধৰি দেখুৱাই দিছোঁ মাছ। মুখখন অকণমান দেখুৱাই দিয়া বলে। মনটো মাৰিছে নেকি? এই মাছৰ ইমান কি যদি আপোনাক নাই পূজা, তেতিয়াহ'লে আপুনি ইমান কি খাব পাৰে? অলপমান বন্ধুসকল, মাছ ধৰি এয়া চাফা কৰিছোঁ। মাছ আমি প্ৰায় 20 কেজিমান সৰু মাছ পাইছোঁ, দেখিছে নহয়, চাফা কৰা হৈ গ'ল। প্ৰায় 20 কেজিমান হৈ গৈছে। সেইখিনি পকৰা দেখিছে না, পকৰা পকৰা আজি ধৰিবলৈ ফাটাই দিয়া হোৱা নাই। ম
মাছ আৰু পালো হয় বৰখন দি দিলে বৰখনৰ ফলত পুখুৰীটো ভালকৈ শুকুৱাব নোৱাৰিলোঁ নহ'লে আৰু মাছ পালোঁ হয় ডাঙৰ মাছ বেছি নহয় বৰালি এটা গৰৈ কাৱৈ অলপ পালোঁ আৰু এয়া দেখিছে ন ইমানখিনি বন্ধুসকল জীৱিকাৰ তাৰণাতে হওক বা আধুনিকতাৰ বৰষতে হওক আমাৰ মাজৰ পৰা পাকঘৰ ৰান্ধনীশাল বা জুইশাল ধোঁৱাচাং ইত্যাদিবোৰ ক্ৰমান্বয়ে নোহোৱা হ'ব এনে সময়ত জুই নোহোৱাকৈ মাছ কেনেকৈ শুকুৱাব পাৰি জুই নোহোৱাকৈ বা ধোঁৱাচাঙত নিদিয়াকৈ মাছ শুকুৱাৰ এটা অতি সহজ পদ্ধতি লৈ নেক্সট ভিডিঅ'ত আপোনালোকৰ মাজলৈ আহি আছে আপোনালোকে ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কৰিব পুনৰবাৰ আপোনালোক সকলোলৈ ধন্যবাদ জনাই সামৰণি মাৰিছোঁ ধন্যবাদ